নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, হাতৰ নখৰ আকৃতিৰ দ্বাৰাই মানুহ চিনি পোৱা যায়, তাৰেই দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। বন্ধু বান্ধৱীসকল, এজন মানুহৰ নখৰ ৰং চাই তেওঁৰ জীৱনৰ কথা জানিবলৈ পৰা যায়। সেয়েহে জানো আহক, এক নম্বৰতে নখ কিছু ৰঙা যদি হয় তেন্তে মানুহজন দৈহিক আৰু মানসিকভাৱে সুস্থ হয়। দুই নম্বৰতে নখৰ ৰং যদি বগা হয় তেন্তে মানুহজন দৈহিক আৰু মানসিক দিশৰ পৰা দুৰ্বল হৈ থাকে। তিনি নম্বৰতে নখৰ ৰং আধা নীলা আৰু আধা গুলপীয়া হ'লে সুখ দুখৰ মাজেদি জীৱন অতিবাহিত হয়। চাৰি নম্বৰতে যাৰ নখৰ বৰণ নীলা তেওঁলোক দৈহিকভাৱে দুৰ্বল আৰু সন্দেহপ্ৰৱণ হয়। পাঁচ নম্বৰতে নখৰ বৰণ গুলপীয়া হ'লে সুস্থ মন আৰু সুস্থ দেহৰ গৰাকী হয়। ছয় নম্বৰতে নখৰ বৰণ কলা হ'লে কঠিন ৰোগ আৰু শৰীৰ অসুস্থতাৰ পৰিচায়ক হয়। সাত নম্বৰতে যাৰ নখ লম্বা তেওঁলোক বৰ দুৰন্ত প্ৰকৃতিৰ হয়। আঠ নম্বৰতে হাতৰ নখ ভালদৰে যদি বহল হয় তেওঁলোক খুব জ্ঞানবান হয়। ন নম্বৰতে হাতৰ নখ তাম্বৰণীয়া আৰু লম্বা হ'লে তেওঁলোক নাতিপুতিৰ লগত থাকি আনন্দ পায়। দহ নম্বৰতে মানুহৰ নখ দীঘল আৰু বেঁকা হ'লে তেওঁলোক দুৰ্দান্ত আৰু নিষ্ঠুৰ প্ৰকৃতিৰ হয়। এঘাৰ নম্বৰতে যিসকল মানুহৰ নখ তাম্বৰণীয়া আৰু দীঘল তেওঁলোক শক্তিমান আৰু দীৰ্ঘায়ুস হয়। বাৰ নম্বৰতে যিসকল মানুহৰ নখ দীঘলো নহয় চুটিও নহয় কিন্তু দেখিবলৈ কুৎসিত তেওঁলোক সততে নিষ্ঠুৰ আৰু দৰিদ্ৰ হয়। আজিলৈ ইমানেই, ধন্যবাদ।